গুড মৰ্ণিং এভৰিওৱান, আজি আকৌ আহিছোঁ আপোনালোকৰ ওচৰত এটি নতুন ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে বুলি। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি আগবঢ়াবলৈ লৈছোঁ। থাম্বনেইলটো দেখি চাগে গম পাইছে মই কি ৰেচিপি আগবঢ়াবলৈ লৈছোঁ। এইটো একচুৱেলি এটা ট্ৰেডিশ্যনেল ফুড ডিছ হয় যিটো মোৰ বহুত প্ৰিয়। ভাবিলোঁ আপোনালোকৰ লগতো সেইকাৰণে মই শ্বেয়াৰ কৰোঁ। এইটো এটা একদম সহজ ৰেচিপি, একেবাৰে চিম্পল ৱেত মই বনাইছোঁ। ব্লকচন তেন্তে ৰেচিপিটো আমি ষ্টাৰ্ট কৰোঁ। এইখিনি হৈছে এৰিল এটা, মই আগতে বইল কৰি লৈছোঁ। তাৰপিছত মই এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আৰু লগতে মই পিঁয়াজ এটাও কাটি লৈছোঁ। পিঁয়াজ বেছি দিলে খাই বেছি ভাল লাগে, সেইকাৰণে মই ডাঙৰ পিঁয়াজ এটাকে লৈ লৈছোঁ। আনফালে কেৰাহীখন পাতি থৈছিলোঁ, কেৰাহী গৰম হৈ গ'ল। এতিয়া মই তেল দি দিছোঁ। তেল গৰম হৈ গ'ল, এতিয়া মই পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পিছত এতিয়া ধুনীয়াকৈ ভাজি লৈছোঁ। এতিয়া দি দিছোঁ হালধি আৰু সোৱাদ অনুসৰি নিমখ। তাৰপিছত গোটেইখিনি ধুনীয়াকৈ মিলাই ল'ম। আৰু এতিয়া মই এই লেটাখিনি কেৰাহীত দি দিছোঁ। এনেদৰে লাহে লাহেকৈ ভাজি থাকিম, বেছি সময় নালাগে সিজোতে কাৰণ আগতে বইল কৰি থোৱা আছে। লেটাখিনি মই 15 মিনিটমান ভাজিলোঁ আৰু এইখিনি ধুনীয়াকৈ সিজি গ'ল। এতিয়া আৰু এইফালে মোৰ চিল্কৱৰ্ম ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল। কেতিয়াবা মই এইখিনি পিঠা শাকৰ লগতো বনাই দেখাম, আজি অকল ফ্ৰাই কৰিয়ে দেখালোঁ। আৰু আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল লাগে তেন্তে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, আকৌ আহিম আপোনালোকৰ ওচৰত এটি নতুন ভিডিঅ' লৈ। আৰু তেতিয়ালৈকে বাই, টেক কেয়াৰ।